আমি এই পৃথিৱীলৈ যেতিয়া মানুহ হিচাপে জন্ম লৈ আহিছোঁ আমি এইটোও বুজি পাওঁ যে আমি যি ভাল কৰ্ম কৰিম আমি যি বেয়া কৰ্ম কৰিম তাৰ প্ৰতিফল আমি পামেই পাম আৰু প্ৰত্যেকজন ব্যক্তিয়ে কোনো এটা নহয় কোনো এটা এনেকুৱা মুহূৰ্তত অৰ্থাৎ সময়ত বা মাহত বা বাৰত জন্ম হয় যাৰ প্ৰত্যক্ষ বা পৰোক্ষ প্ৰভাৱ আমাৰ ব্যক্তিগত জীৱনত আমাৰ ভৱিষ্যতে আহিবলগীয়া সময়ত পৰা আমি সকলোৱে দেখিবলৈ পাওঁ আমি যিসকলে এইসমূহ কথা বিশ্বাস কৰোঁ পূৰ্বজন্মৰ কথা বা বৰ্তমান পাপ বেয়া ভাল সকলোবোৰ কথা আমি যিহেতু বিশ্বাস কৰোঁ আমাৰ মনত এটা বিশ্বাস এইটোও হয় যে আমি যদি এইটো জন্মত কিবা ভাল কাম কৰোঁ অহা জন্মত আমি ইয়াৰ ভাল প্ৰতিফলন দেখিবলৈ পাম বা আমি ভাল ঘৰ এখনত বা ভাল এটা জীৱ হিচাপে আমি জন্ম ল'ম আৰু এই জীৱনটোত আমি যি কৰ্ম কৰিম আমি সৰু সৰু কৰ্মখিনিও আমাৰ বাবে সুখ দুখৰ এটা ৰাস্তা তৈয়াৰ কৰে গতিকে এই ভিডিঅ'টোত আপোনালোকে জানিব যে যদি এই কোনোবা এটা মাহত বা আপোনাৰ এইকেইটা মাহত জন্ম হৈছে তেন্তে হ'লে আপুনি কেতিয়াও দুখীয়া হয় বা কেতিয়াও আপুনি কোনো ধৰণৰ দুখত থাকিবলগীয়া নহয় কিয় কেনেকৈ সকলো এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি আজি আলোচনা কৰিম স্বাগতম জনাইছোঁ আপোনালোকক অন্য এটি নতুন ভিডিঅ'লৈ ভিডিঅ'টো চাবলৈ যদি আহিছে নিশ্চয়কৈ এটি লাইক কৰি মোৰ উৎসাহ বঢ়াবলৈ নাপাহৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকলৈ লৈ আহিব পাৰোঁ আৰু লগতে যদি চেনেলটো প্ৰথমবাৰ চাইছে বা ছাবস্ক্ৰাইব কৰা নাইকিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাৰ নিচিনা সৰু ছবিটো নিশ্চয়কৈ চুই দিব আৰু কমেণ্ট বক্সত এবাৰ ওম নমেশ শিৱাই বুলি লিখিবলৈ নাপাহৰিব ভক্তি থাকিলেহে আমি সকলো কাম খুব সুন্দৰকৈ নিয়াৰিকৈ কৰি যাব পাৰিম আমি এই ভিডিঅ'টোত যিসমূহ তথ্য দিম সেইসমূহ তথ্য প্ৰাচীন শাস্ত্ৰ আৰু ঋষিমুনিসকলৰ দ্বাৰা প্ৰমাণিত জ্যোতিষাস্ত্ৰ অনুসৰি জন্মৰ লগত ব্যক্তিৰ জীৱনৰ বহুতো বস্তু সংলগ্ন হৈ থাকে সেয়েহে জন্মকুণ্ডলী জন্মৰ তাৰিখ আৰু সময় অনুসৰি এইসমূহ বনোৱা হয় জ্যোতিষশাস্ত্ৰত এই কুণ্ডলী অনুসৰি ব্যক্তিৰ ভাল বেয়া কৰ্ম ভূত ভৱিষ্যত আৰু মৃত্যুৰ বিষয়েও জনাৰ বিধি দিয়া থাকে সেয়েহে জ্যোতিষাস্ত্ৰত এই বাৰ্তাসমূহক উচ্চ স্থানত ৰখা হয় যিহেতু কৰ্ম অনুসৰিয়ে ফলপ্ৰাপ্ত হয় কিন্তু ভাল বেয়া কৰ্ম আমাৰ পূৰ্বজন্মৰ লগত সংযোগ হৈ থাকে নতুনকৈ জন্ম হোৱা দুটি শিশুৰ এটি অতি ধনী ঘৰত জন্ম হয় আৰু দেখিবলৈ পায় এটি খুব দুখীয়া ঘৰত বা তেওঁৰ জীৱনটো সুন্দৰকৈ জীয়াই থাকিব নোৱাৰা ধৰণৰ এটি পৰিয়ালত জন্ম হয় আৰু তেওঁ জীৱনটো ভালকৈ উদযাপন কৰিব নোৱাৰে আৰু কেতিয়াবা তেনেকুৱা ঘৰত জন্ম হৈও তেওঁৰ জীৱনত এনেকুৱা এটা কিছুমান সফলতা অৰ্জন কৰে যিখিনি সফলতাত তেওঁ বা কোনো কাৰণতে কোনো মানুহেও হয়তো ভাবি পোৱা নাছিলে এইবোৰ কিয় হয় এইবোৰ আমাৰ পূৰ্বজন্মৰ যি কৰ্ম আছে সেই কৰ্মৰ বলতেই হয় আৰু এই জন্মত আমি যি কৰ্ম কৰিম সেই কৰ্মৰ প্ৰতিফলনো অহা জন্মত আমি দেখিবলৈ পাম যিসকল লোকে পুণ্য কৰে এইটো বিশ্বাস কৰা হয় বা শাস্ত্ৰসন্মতভাৱে কোৱা হয় যে তেওঁলোকে এক সুস্থ সবল শৰীৰ লাভ কৰে সেইকাৰণে আমি পুণ্য কৰাটো আমি ভাল পথত চলাটো খুবেই বেছি দৰকাৰী যিসকল লোকে পাপ কৰে তেওঁলোকে এক দুখ পীড়নৰ মাজেৰে পাৰ কৰিব লগা হয় এক শৰীৰ তেনেকুৱা ধৰণৰ লাভ কৰে যিসকল লোকে পুণ্য কৰে তেওঁলোকে সুবুদ্ধিৰ অধিকাৰী হয় আৰু তেওঁলোকে সেই বুদ্ধি ব্যৱহাৰ কৰি জীৱনৰ অন্যান্য দুখ সুখ সকলোবোৰ লাভ কৰিবলৈ সক্ষম হয় অৰ্থাৎ দুখ আঁতৰাই সুখ তেওঁলোকে অৰ্জন কৰিব পাৰে সুখেৰে ভৰপূৰ এটি জীৱন তেওঁলোকে জীয়াব পাৰে যিসকল লোকে পাপ কৰে তেওঁলোকে কুবুদ্ধি লাভ কৰে আৰু কুবুদ্ধিৰ অধিকাৰেই হয় আৰু সেইকাৰণে আজিকালি সমাজত বহুতে বেছি অন্যায় বেবেচাৰী হোৱা দেখিবলৈ পোৱা যায় যাৰ বাবে তেওঁলোকে কেতিয়াও সফল হ'ব নোৱাৰে আৰু জীৱনৰ প্ৰতিটো খোজতে বাধাৰ সন্মুখীন হ'বলগীয়া হয় এতিয়া আমি জানিম সেই মাহ অনুসৰি আপোনাৰ ব্যক্তিত্ব বা আপুনি কেনেকুৱা ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব আপোনাৰ কি কি ক্ষেত্ৰত ভাল বেয়া সকলোবোৰ প্ৰথমতে আহিলে জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত জন্ম হোৱা ব্যক্তিসকল বা মানুহসমূহ বা মানুহসকল কেনেকুৱা হয় তেওঁলোক বহুতো বেছি বুদ্ধিমান হয় আপুনি যদি জন্ম হৈছে এইকেইটা মাহত আপোনাৰ বুদ্ধি বহুতে বেছি সবল হয় আৰু আপোনাৰ আত্মনিৰ্ভৰশীল হোৱাৰ যি গুণ আছে সেই গুণ বহুতে বেছি দেখিবলৈ পোৱা যায় আপুনি যদি মনত এইটো ভাবি আছিলে আপুনি নোৱাৰে একো কাম অকলশৰে কৰিবলৈ সেয়া ভুল ধাৰণা আপুনি যদি নিজক সময় দিয়ে সেই আত্মনিৰ্ভৰশীল যি আছে গুণ সেই গুণখিনি আপুনি বিচাৰি পাব আপুনি নিজৰ জীৱনৰ বিধান নিজৰ হাতত ৰাখিব পাৰিব আপুনি নিজৰ ভৱিষ্যত বা নিজৰ ৰেখা জীৱনৰ সফলতাৰ ৰেখা নিজেই অংকন কৰিব পাৰিব যিসকল এই মাহত জন্ম হয় তেওঁলোকে বা আপোনাৰ সন্তান যদি এই জানুৱাৰী ফেব্ৰুৱাৰী মাহত জন্ম হৈছে তেন্তে হ'লে পিতৃ মাতৃ বহুতো বেছি ভাগ্যশালী হয় আপুনি যদি সন্তানৰ গৰাকী তেন্তে হ'লে নিশ্চয়কৈ আপুনি বহুতে বেছি ভাগ্যৱান বা ভাগ্যশালী কাৰণ আপোনাৰ সন্তান বহুতে বেছি ভাল এক প্ৰভাৱ বা বহুতে বেছি সফলতা অৰ্জন কৰিব এনে সন্তানৰ পিতৃ মাতৃ বহুত ভাগ্যশালী হয় বুলি কৈছে লগতে এনে সন্তানে মাক দেউতাকৰ নাম উজ্বলাই উচ্চ স্থানলৈ লৈ যাব পাৰে ইয়াৰ পিছত আহিলে মাৰ্চ আৰু এপ্ৰিলত জন্ম হোৱা ব্যক্তি বা সন্তান বা আপুনি যদি জন্ম হৈছে তেন্তে আপোনাৰ প্ৰকৃতি বা আপুনি কেনেকুৱা ধৰণৰ হ'ব আপুনি বহু কথাতে অৰ্থাৎ সৰু সৰু কথাতে আপোনাৰ খং উঠা এটা স্বভাৱ দেখিবলৈ পাব কিন্তু আপুনি নিজকে সৰ্বশ্ৰেষ্ঠ কৰি তুলিব বিচাৰে আপুনি নিজকে বেলেগতকৈ কেনেকৈ সফলতা বা বেলেগতকৈ বেছি উচ্চ স্থানত ৰাখিব পাৰে সেই গুণ কিন্তু আপোনাৰ গাত আছে যদি আপুনি এতিয়ালৈকে বিচাৰি পোৱা নাই নিশ্চয়কৈ বিচাৰক নিজৰ মাজত সেই সময় দিয়ক দেখা পাব আপুনি নিজৰ উন্নতি কৰি তুলিব পাৰে আপুনি নিজৰ সফলতাৰ বাবে বহুত বেছি কষ্ট কৰাৰ আপোনাৰ গুণ আছে বুলি কৈছে আৰু আনৰ অপকাৰ বা ক্ষতি কৰিবলৈ হয়তো আপোনাৰ কেতিয়াবা নহয় কেতিয়াবা কুণ্ঠাবোধ নকৰে বুলি কৈছে অৰ্থাৎ আপুনি যদি নিজৰ কৰ্মৰ বাবে আপুনি বেলেগক কিবা এটা কথা না কৰিবলগীয়াও হয় যদি বেলেগে সেই কথাটোত বেয়াও পাব পাৰে তথাপিও আপুনি কিন্তু নিজৰ কৰ্মত মনোযোগ দিয়াটো আপোনাৰ ধৰ্ম বুলি কৈছে আপুনি নিজক মাত্ৰ চিনি পোৱাত দেৰি হৈছে আপুনি নিজক চিনিবলৈ চেষ্টা কৰক এনেকুৱা মাহত জন্ম হোৱা ব্যক্তিসকল বহুতে বেছি শক্তিশালী হয় শক্তিশালী তেওঁলোকে মগজুৰ ফালৰ পৰা হয় বুদ্ধিৰ ফালৰ পৰা হয় আপুনি নিজৰ কেৰিয়াৰ বনাবৰ বাবে আপুনি বহুতো বেছি কাম কৰিব পাৰে আৰু কেতিয়াবা কেতিয়াবা হয়তো আপুনি অন্যায় অপকৰ্মৰ সহায় ল'ব পাৰে বুলি কৈছে গতিকে নিজক তেনেকুৱা পথলৈ নেথেলি নিজৰ যি ভাল গুণসমূহ আছে সেইসমূহ আপোনালোকে বাছি উলিয়াই কামবোৰ কৰিবলৈ যত্ন কৰিব ইয়াৰ পিছত আহিলে মে' আৰু জুন মাহত জন্ম হোৱা ব্যক্তিসকল আপুনি যদি এই দুটা মাহত কোনোবা এটা মাহত জন্ম হৈছে দুটা মাহৰ ভিতৰত তেন্তে হ'লে আপোনাৰ মন বহুতে বেছি চফা বুলি কৈছে বা আপোনাৰ সন্তান যদি জন্ম হৈছে তেওঁৰ বহুতে বেছি মন চফা মনৰ তেওঁ কাকো বেয়া কৰিব নিবিচাৰে কাকো অন্যায় কৰিব নিবিচাৰে আৰু আপুনি আনক সহায় কৰাৰ স্বভাৱ আপোনাৰ আছে আৰু আপুনি আনক সহায় কৰি বহুতে বেছি ভাল পায় সহায় কৰিবলৈ চেষ্টা কৰে কিন্তু ভাগ্যই আপোনাৰ লগত নাথাকে আপুনি যদিও বিচাৰে কাৰোবাক বহুত বেছি সহায় কৰিবলৈ কিন্তু আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ হয়তো ধন বা পৰ্যাপ্ত পৰিমাণৰ সেই যোগাৰসমূহ নাথাকে যাৰ বাবে আপুনি কাৰোবাক ইচ্ছা কৰিও সহায় কৰিব নোৱাৰে কিন্তু আপোনাৰ মনত সেই সহানুভূতি বা সেই যি গুণ আছে সেই গুণ দেখিবলৈ পোৱা যায় আপুনি আনে দিয়া দুখৰ চিকাৰ হৈ পৰে অৰ্থাৎ আপোনাক সহজতে কোনোবাই হয়তো ঠগিবলৈ যত্ন কৰে বা সহজে কোনোবাই আপোনাক ঠগি থৈ গুচি যাব পাৰে গতিকে সেই বিষয়টোত আপুনি গুৰুত্ব দিব লাগিব ব্যৱসায়ৰ ক্ষেত্ৰত আপুনি বিফলতাৰ সন্মুখীন হ'ব লগা হয় গতিকে আপুনি ব্যৱসায় বিষয়টোতকৈ আপুনি চাকৰি বিষয়টোত বেছি গুৰুত্ব দিলে ভাল হ'ব আৰু ব্যৱসায় বাণিজ্য কৰিলেও যিহেতু কৈছে যে কোনোবাই আপোনাক সহজতে ঠগিব পাৰে বা আপোনাক প্ৰতাৰণা কৰিব পাৰে সেইকাৰণে আপুনি সেই বিষয়ক লৈ পেলাই ধ্যান দিলে হয়তো ব্যৱসায় বাণিজ্যত উন্নতি কৰিব পাৰিব আপুনি নিজৰ ভাগ্য নিজেই নিশ্চিত কৰিব পাৰে যদিওবা আপোনাৰ ধৰ্মৰ ৰাস্তাৰে যাব লগা হওক বা অধৰ্মৰ ৰাস্তাতে যাব লগা হওক অৰ্থাৎ আপোনাৰ সেই গুণসমূহ আছে বুলি কৈছে যিসমূহ গুণ আপুনি কেৱল মাত্ৰ চিনি পোৱাৰহে দেৰি হৈছে আপুনি নিজক সময় দিয়ক নিজৰ কৰ্মত গুৰুত্ব দিয়ক আৰু আপুনি ধৰ্মৰ পথেৰে যদি যাব বিচাৰে নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব তাৰপিছত আহিলে জুলাই আৰু আগষ্টত যদি আপোনাৰ জন্ম হৈছে বা আপোনাৰ শিশুটি জন্ম হৈছে তেন্তে হ'লে কেনেকুৱা প্ৰকৃতিৰ হয় এই মাহত জন্ম হোৱা শিশু বা ব্যক্তি বহুতে বেছি দয়ালু প্ৰকৃতিৰ হয় এওঁলোক বহুতে বেছি ভাগ্যশালী আৰু সহজ সৰল প্ৰকৃতি হয় এওঁলোকে আনক সহায় কৰে আৰু মাক দেউতাকক সেৱা আগবঢ়োৱাত কেতিয়াও পিছ নোহোৱাকৈ এওঁলোকে আনৰ চকুত মহান হোৱাৰ চেষ্টা কৰি থাকে আৰু সফলতাই তেওঁলোকক বহুতে বেছি সেইখিনিৰ ক্ষেত্ৰত বা বেলেগৰ চকুত উন্নতি হোৱাৰ ক্ষেত্ৰত সহায় কৰে গতিকে নিজক লৈ বা নিজৰ কৰ্মক লৈ এওঁলোক বহুতে বেছি বহুতে বেছি চেষ্টা কৰা বা কষ্ট কৰিব পৰা ব্যক্তি হয় গতিকে আপুনিও যদি সফলতা অৰ্জন কৰা নাইকিয়া এতিয়ালৈকে আপুনি এইসমূহ বিষয়ত গুৰুত্ব দিয়াটো প্ৰয়োজনীয় নিজৰ কৰ্মৰ সৈতে বা নিজক সময় দিয়াটো প্ৰয়োজনীয় তাৰপাছত আহিলে ছেপ্টেম্বৰ আৰু অক্টোবৰত জন্ম হোৱা ব্যক্তি বা শিশুসকল কেনেকুৱা হয় ছেপ্টেম্বৰ অক্টোবৰত জন্ম হোৱা ব্যক্তি বা শিশুসকল বহুতেই আস্তিক হোৱা দেখিবলৈ পোৱা যায় এওঁলোকে ভগৱানৰ লগত নিজকে বিলীন কৰি ভাল পায় ভগৱান ঈশ্বৰৰ ওপৰত ভৰসা ৰাখে আৰু ঈশ্বৰৰ ভক্তিত বিশ্বাস কৰে যিটো খুবেই বেছি ভাল গুণ কাৰণ বিশ্বাস থাকিলে মনত ধৰ্ম থাকিলে কেতিয়াও অন্যায় কৰিবলৈ আগবাঢ়ি যাবলগীয়া নহয় এওঁলোকে ঈশ্বৰৰ ভক্তিত বহু সময় অৰ্পণ কৰে আৰু নিজৰ ভাগ্য বনোৱাৰ বাবে কেতিয়াও অপকৰ্মৰ সহায় নলয় এওঁলোকে সদায় ধৰ্মৰ ৰাস্তাৰে গৈ ভাল পায় আৰু ধৰ্মৰ পথত থাকে এওঁলোকে নিজৰ পৰিয়ালৰ দায়িত্ব লোৱাত সক্ষম হয় ভালদৰে স এখন সুখৰ সংসাৰ জীয়াই থাকিবলৈ সক্ষম হয় এওঁলোকৰ জীৱনলৈ বহু কঠিন সময় আহে কিন্তু ঈশ্বৰৰ কৃপা আৰু আশীৰ্বাদত এওঁলোকৰ ওপৰত সদায় থাকে আৰু যিহেতু ভগৱান বিশ্বাস কৰে ভগৱানে তেওঁলোকক কেতিয়াও কোনো বিপদত পৰিবলৈ নিদিয়ে নৱেম্বৰ আৰু ডিচেম্বৰত জন্ম হোৱা ব্যক্তি বা শিশুসকল এই মাহত জন্ম হোৱা শিশু বা ব্যক্তিসকল নিজৰ বিচাৰত স্থিৰ থাকে তেওঁলোকে কেতিয়াও নিজৰ নীতি নিজৰ নৈতিকতা কেতিয়াও নৰ লৰচৰ নকৰে নেহেৰুৱায় এওঁলোক আনৰ ভাৱনা অনুভূতিসমূহক বুজি পোৱাত বহুতে বেছি সক্ষম হয় বেলেগৰ মন বেলেগৰ দুখ কষ্ট বুজি পায় এওঁলোকে নিজৰ পৰিয়ালতকৈ অধিক দেশ সেৱা বা বেলেগৰ সেৱা কৰাত বেছি তেওঁলোকে আগবাঢ়ি যায় বা সেইবিলাকৰ ক্ষেত্ৰত বেছি আগবঢ়া হয় এওঁলোকে আনক সহায় কৰাৰ চেষ্টা কৰি থাকে লাগিলে যিমান পাৰে সিমানটো পৰ্যায়ৰ তেওঁলোকে চেষ্টা কৰি থাকে আৰু তেওঁলোকে বেলেগক সহায় সহযোগিতা আগবঢ়ায় এওঁলোকৰ জীৱনলৈও কঠিন পৰিস্থিতি আহে কিন্তু আনক সহায় কৰাৰ প্ৰকৃতি হোৱাৰ কাৰণে এওঁলোকৰ সেই সময় সহজে পাৰ হৈ যায় কাৰণ যোনে বেলেগক বেছিকৈ সহায় কৰে তেওঁৰ বিপদৰ সময়তো বহুত মানুহ তেওঁৰ লগত থিয় দিয়ে এওঁলোকৰ ক'বলৈ গ'লে মনে বা মন প্ৰাণৰ পৰা নিজৰ মাক দেউতাকক সহায় কৰে নিজৰ মাক দেউতাকক শ্ৰদ্ধা কৰে আৰু মাক দেউতাকৰ আশীৰ্বাদত তেওঁলোকে সদায় বিশ্বাস ৰাখে যে যদি মা দেউতাই কিবা এটা কৈছে বা মা দেউতাই আশীৰ্বাদ কৰিছে সেয়া জীৱনত সফল হ'বই হ'ব গতিকে আপোনালোকে হয়তো গম পালে যে আপোনাৰ জন্ম মাহ অনুসৰি আপুনি কি কি বিষয়ত সফলতা অৰ্জন কৰিব পাৰে আৰু মই যিহেতু কৈছিলোঁৱেই যে আপুনি কেতিয়াও জীৱনত দুখীয়া হৈ মৰিব লগা নহয় কাৰণ এইটোৱেই যে আপুনি নিজক চিনি পাওক আৰু নিজৰ সৈতে সময় দিয়ক নিজক সময় দিয়াৰ লগতে জীৱনটো সুন্দৰ কৰি তোলাৰ বাবে চেষ্টা কৰক পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে লগ হ'ম আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ বাবে উপকাৰী হৈছে পুনৰ লগৰ আশাৰে ওম নামেশ শিৱাই ঔম নামেশ্বিৱাই ওম নামেশ্যিবাই ধন্যবাদ